Hello viewers সকল স্বাগত জনাইছো আপোনালোক সকলোকে এমডি আসামিজ টিভিলৈ এই ভিডিওটোত মই আপোনালোকক কবলৈ গৈ আছো যে কি ধৰণে আপোনালোকে ডায়েটিশিয়ানৰ হেল্প নোলোৱাকৈ ঘৰতে আপোনালোকে ফেট লছ বা ওয়েট লছ প্ৰসেসটো ষ্টাৰ্ট কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকক কি লাগিব আৰু কেনে ধৰণে আপোনালোকৰ ডায়েটটো আপোনালোকে ম্যানিপুলেট কৰি আপোনালোকে খিনাব পাৰিব তাকে মই খুব সিম্পল ওয়েত আপোনালোকক বুজাবলৈ গৈ আছো আজিকালি দিনত ফ্যাট গেইন কৰাটো খুবেই ৰিস্কি হয় এনেকুৱা নহয় যে আপোনাৰ বডিত ফ্যাট থাকিলে আপুনি আনহেলদি হ'ব বা ফ্যাট নাথাকিলে আপুনি হেলদি হ'ব কিন্তু ফ্যাট থাকিলে আপোনাৰ বিভিন্ন ধৰণৰ বেমাৰে দেখা দিব পাৰে হেহে ইয়াক যিমানে আপোনালোকে আঁতৰাই ৰাখিব পাৰে হিমানে আপোনাৰ বাবে ভাল হয় আৰু আপোনাৰ ভাল হোৱা মানে আপোনাৰ ফ্যামিলিটোৰ ভাল হয় গতিকে বলক এতিয়া দেৰি নকৰি ভিডিওটো ষ্টাৰ্ট কৰোঁ গতিকে ফ্যাট লছৰ প্ৰসেসটো ষ্টাৰ্ট কৰিবৰ বাবে আপোনালোকক দুই তিনিটা বস্তু দৰকাৰ হ'ব সকলোকে প্ৰথম বস্তুটো হৈছে এনেকুৱা এটা ক্যালিপাৰ এটো হৈছে ফ্যাট ক্যালিপাৰ হয় এটো দি আপোনাৰ ফ্যাটৰ পাৰ্সেন্টেজ জুখিব পাৰে ইয়াতকৈ চিপ কিছুমান পোৱা যায় এটো 1000 টকা লৈছিলে সাগৈ গতিকে ইয়াতকৈ চিপ কিছুমান ফ্যাট ক্যালিপাৰ পোৱা যায় যিবোৰ আপোনালোকে ইউজ কৰিব পাৰে আপোনালোকক এক্সাক্ট ফিগাৰটো আপোনালোকে গম নাপালেও হ'ব আপোনালোকে যদি ৰাফলি এটা আইডিয়া পায় যে আপোনাৰ বডিত ইমান % ফ্যাট আছে তেতিয়াও আপোনালোকে ফ্যাট লছৰ জাৰ্নিটো ষ্টাৰ্ট কৰিব পাৰিব তাৰ লগতে আপোনালোকক দৰকাৰ হ'ব এটা ওয়েট জোখা মেচিন য'ত নেকি আপোনালোকে ওয়েটটো কন্টিনিউয়াছলি মনিটৰ কৰি থাকিব পাৰে গতিকে এই প্ৰসেসটো ষ্টাৰ্ট কৰিব আপোনালোকে কি কৰিব লাগিব আপোনালোকে যদি ধৰি লওক আজি পুৰা ফ্যাট লছ ষ্টাৰ্ট কৰিছে গতিকে আজি ৰাতিপুৱা শুই উঠি সদায় ওয়েটটো আপোনালোকে ৰাতিপুৱা ল'ব কিয়নো গধূলি টাইমত যদি লয় আপোনালোকে বেলেগ কিবা বস্তু খাব সেই কাৰণে আপোনাৰ ওয়েটটো অলপ চেঞ্জ হ'ব পাৰে আৰু সদায় প্ৰায় একেটা সময়তে ল'ব ৰাতিপুৱা শুই উঠি আপুনি আপোনাৰ ওয়েট মেচিনত জুখি ল'লে যে মোৰ বোলে আজিৰ ওয়েটটো আছে let's say 60 কিলো আছে তাৰ পাছত আপুনি ফ্যাট ক্যালিপাৰটো লৈ আপোনাৰ ফ্যাটটো জুখিলে গতিকে এনেকুৱা ধৰণৰ ক্যালিপাৰ আপুনি ফ্যাটটো কেনেকুৱাকৈ জুখিব পাৰিব আপোনাৰ পেটত লগাব কিয়নো পেটৰ অংশত আপোনাৰ সকলোতকৈ বেছি ফ্যাট একুমুলেট হয় গতিকে প্ৰথমতে তাত লগাব তাৰ পাৰ্সেন্টেজটো ল'লে তাৰ পাছত আপুনি আৰ্মছৰ তলত লগালে আৰু তাৰ পাছত আপোনাৰ থাইছ লগালে গতিকে এই তিনটা যেটো আপুনি জুখ পালে তাৰ আপুনি এভাৰেজটো লৈ আপোনাৰ ফ্যাটৰ পাৰ্সেন্টেজটো আপুনি এটা আইডিয়া পাই যাব যে আপোনাৰ বডিৰ 20% 30% নে কিমান ফ্যাট আছে আপুনি গম পাই যাব গতিকে সেই দুটা আইডিয়া পোৱাৰ পাছত আপুনি এখন বহিত সেই দুটা আপোনালোকে নোট কৰি ল'লে যে মোৰ আজিৰ দিনত সাপোজ আজি 14 তাৰিখ যদি হৈছে গতিকে আজিৰ দিনত মোৰ ওয়েট হৈছে ইমান আৰু মোৰ ফ্যাট পাৰ্সেন্টেজ হৈছে ইমান তাৰ পাছত আপোনালোকে কি কৰিব আপোনালোকে দৈনন্দিন যেটো খাই আছে মই আগৰ ভিডিঅ'বোৰত কৈছো যে আপোনালোকে খোৱাটো কি ধৰণে চেঞ্জ কৰিব লাগে কিমান কাৰ্বছ খাব লাগে বা কি বস্তু খোৱাটো আপোনালোকৰ দৰকাৰী হয় তেনেধৰণে আপোনালোকে খোৱাটো প্ল্যান কৰিলে বেছিক খানা আপোনালোকে জুখিব নালাগে এটা আইডিয়া লৈ আপোনালোকে খালে খোৱাৰ পাছত আপোনালোকে এসপ্তাহৰ পাছত আকৌ আপোনালোকৰ জুখটো ল'ব আৰু জুখটো লৈ চাব যে আপোনাৰ ওয়েটটো কি ধৰণে মুভ কৰিছে যদি আজিৰ ওয়েটটো আপোনাৰ 60 কিলো আছিল আৰু যদি এসপ্তাহৰ পাছত আপোনাৰ ওয়েটটো হৈছে 61 কেজি লেটস সে তেতিয়া মানে কি আপোনাৰ ওয়েটটো বাঢ়িছে লগতে আপুনি ফ্যাট পাৰ্সেন্টেজটো জুখিব যদি আজি আপোনাৰ ফ্যাট পাৰ্সেন্ট আছিল 30% আৰু হেৰেনাখনো যদি আপোনাৰ 30% বা তাতকৈ বেছি আছে দ্যাট মিন্স আপোনাৰ খোৱাটো আপুনি অলপ কমাব লাগিব কিয়নো আপোনাৰ ওয়েট গেইন হৈছে হয়নে বা ফ্যাট পাৰ্সেন্টেজটো গেইন হৈছে গতিকে তাৰ পিছৰ উইকত কি কৰিব আপুনি যেটো নৰমালি খাই আছে তাৰ পৰা আপুনি খোৱাটো অলপ ৰিডিউস কৰিব অলপ কমাব বা আপোনাৰ অলপ এক্টিভিটি লেভেলটো বঢ়াব আপুনি যদি 1 ঘণ্টা খোজ কাঢ়িছে বা আপুনি যদি আধা ঘণ্টা খোজ কাঢ়িছে অলপ খোজ কঢ়াটো বঢ়াওক বা অলপ ইন্টেন্সিটিটো বঢ়াই দিব বঢ়াই দি আপুনি এসপ্তাহৰ পাছত আকৌ চাব যে আপুনি কি ৰিজাল্ট পাইছে ডেফিনেটলি আপোনাৰ ওয়েটটো অলপ কম হ'ব গতিকে যদি আপোনাৰ ওয়েটটো অলপ কম হৈছে লগতে আপুনি ফ্যাট পাৰ্সেন্টেজটো জুখিব আপোনাৰ ওয়েটটো আৰু ফ্যাট পাৰ্সেন্টেজ দুইটা আপোনাৰ ৰিডিউস হ'ব লাগিব যদি ফ্যাটটো ৰিডিউস হোৱা নাই কিন্তু অকল ওয়েটটো ৰিডিউস হৈছে তেনেকুৱা হলে কি বুজাব যে আপোনাৰ বডিত হয়তো মাসল লছ হৈছে ফ্যাট লছ হোৱা নাই কিন্তু আপোনাৰ মেইন উদ্দেশ্য হৈছে কি আপোনাৰ বডিৰ পৰা ফ্যাট কমোৱা মাসল কমোৱাটো আপোনাৰ উদ্দেশ্য হ'ব নালাগে কিয়নো মাসল থাকিলে আপুনি ফ্যাটটো সোনকালে লছ কৰিব পাৰিব বা আপোনাৰ কাৰণে এটা হেলদি বস্তু হয় হেহে আপুনি মাসলটো লছ কৰিছে নে চাবৰ বাবে আপুনি লগতে ফ্যাট ক্যালিপাৰ দি আপোনাৰ ফ্যাট পাৰ্সেন্টেজটো চালে গতিকে আপুনি গম পালে আপোনাৰ ওয়েট কিমান আছে আৰু ফ্যাট পাৰ্সেন্টেজ কিমান আছে তাৰ পাছত নেক্সট উইকত আকৌ আপুনি কৰিলে আকৌ চালে আপোনাৰ মুভমেন্টটো কেনেকুৱা হৈছে যদি ওয়েটটো ৰিডিউস হৈছে বা আৰু ফ্যাট পাৰ্সেন্টেজ যদি দুটা ৰিডিউস হৈছে তেতিয়া হলে ঠিকে কৰি আছে আপুনি এটো কন্টিনিউ কৰি থাকক এটা সময়ত দেখিব আপুনি এসপ্তাহ বা দুসপ্তাহৰ পাছত দেখিব যে সেই ডায়েটত বা হেতু এক্টিভিটি লেভেলত আপোনাৰ আৰু ওয়েট কমা বন্ধ হৈ গৈছে ওয়েটটো কমা নাই আৰু আপোনাৰ ফ্যাট পাৰ্সেন্টেজটো কমা নাই সেই সময়ত আপুনি কি কৰিব লাগিব ইয়াতো আপোনাৰ ডায়েটটো আৰু অলপ ৰিডিউস কৰিব লাগিব অলপ ৰিডিউস কৰিলে কাৰ্বছটো স্পেশালি কাৰ্বছটো অলপ ৰিডিউস কৰিলে আৰু নহলে আপোনাৰ এক্টিভিটি লেভেলটো আৰু অলপ বঢ়াই দিব লাগিব তেতিয়া দেখিব আপুনি নেক্সট উইকত আকৌ যেতিয়া আপুনি আপোনাৰ ক্যালকুলেশন ল'ব আপোনাৰ ওয়েটটো জুখিব আৰু আপোনাৰ ফ্যাট পাৰ্সেন্টেজটো জুখিব আপোনাৰ তাৰ এটা ৰিডাকশন পাব গতিকে এনে ধৰণে যদি আপুনি সিস্টেমেটিক ওয়েট যদি প্ৰসিড কৰে তেতিয়া হলে আপোনালোকে ইজিলি ফ্যাট লছ কৰিব পাৰিব কিন্তু তার এটা বস্তু আপোনালোকে ধ্যান দিব লাগিব যে আপোনাৰ ডায়েটটো আপোনালোকে কি ধৰণে খাইছে আপুনি আনহেলদি ফুড খালে নহব আপোনালোকে হেলদি ফুড খাব লাগিব আৰু হেলদি ফুড কি সোৰ্সৰ পৰা পোৱা যায় হেবোৰ আপোনালোকে নেটত বিচাৰিলে ইজিলি পাই যাব হেলদি কাৰ্বোহাইড্ৰেটৰ সোৰ্স কি হয়
বা হেলদি ফেট ক'ত পোৱা যায় হেলদি প্ৰটিন ক'ত পোৱা যায় এই সকলোবোৰ কথা আপোনালোকে নেটত খুব সহজে পাই যাব গতিকে সেইবোৰ পাই আপোনালোকে সেই খোৱা বস্তুবোৰ আপোনালোকৰ ডায়েটত লাহে লাহে ইনক্লুড কৰক গতিকে এই হেলদি ফুডবোৰ যদি আপোনালোকৰ ডায়েটত আপোনালোকে ইনক্লুড কৰে আৰু লগতে প্ৰতি উইকত যদি আপোনালোকে আপোনাৰ ৱেইটটো আৰু ফেট পাৰ্চেণ্টেজটো এনেধৰণে জুখি গৈ থাকে ট্ৰেক কৰি থাকে তেতিয়া আপোনালোকে ফেট লছ কৰিব পাৰিব আৰু ডায়েটটো মেনিপুলেট কৰিবলৈ হ'লে আপোনালোকৰ কাৰ্বহাইড্ৰেটটো অলপ কমাব লগতে মই আগৰ ভিডিঅ'ত যি ধৰণে মই কৈছোঁ আপোনালোকে ইণ্টাৰমিডিয়েট ফাষ্টিং কৰিব পাৰে মুঠতে আপোনাৰ বডিত কিবা এটা আপোনালোকে চেঞ্জ কৰি থাকিব ডায়েট হিচাপত কিবা এটা চেঞ্জ কৰি থাকিব যেতিয়াই আপোনাৰ ৱেইটটো কমাটো ৰখিব তেতিয়া আপুনি কিবা এটা মেনিপুলেট কৰিব আৰু মেনিপুলেটটো ক'ত হ'ব ইয়াতো আপোনালোকে কাৰ্বহাইড্ৰেটটো অলপ কমাব নহ'লে আপোনালোকে ইণ্টাৰমিডিয়েট ফাষ্টিং কৰিব গতিকে এই টিপছটো আপোনালোকে ইমপ্লিমেণ্ট কৰি চাওক ডেফিনেটলি আপোনাৰ ফেট ৰিডাকশ্যন প্ৰচেছটো অলপ ফাষ্টাৰ হ'ব বা আপোনালোকে ফেট ৰিডিউচ কৰিব পাৰিব আৰু এইটো চাইণ্টিফিকেলি প্ৰুভেন হয় যে আপোনাৰ বডিটো এডজাষ্ট হ'ব নোৱাৰিব আৰু আপুনি যেতিয়া এটা ডায়েট যেতিয়া কণ্টিনিউ কৰি থাকিব ৰেগুলাৰলি তেতিয়া আপোনাৰ বডিটো এডজাষ্ট হৈ যাব যি কাৰণে নেকি আপোনাৰ ফেট লছৰ প্ৰচেছটো কমি যায় কিন্তু আপুনি যদি এনেকৈ ট্ৰেক কৰি থাকে আৰু যদি আপোনাৰ খোৱাটো চেঞ্জ কৰি থাকে তেতিয়া আপোনাৰ বডিটো এডজাষ্ট হ'ব নোৱাৰিব আৰু ফেট লছৰ প্ৰচেছটো কণ্টিনিউ হৈ থাকিব যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক লগতে বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে বাই বাই